মই নজনাকে তুমি সলানো বৰ এজনী। তোমাৰ গলাটো ঠিকে আছে, কিন্তু আৰু অলপ ঠিক কৰিব লাগিব। কেনেকে ঠিক কৰিব পৰা হ'ব? উঠাচোন চা, তুমি উঠা, তুমি ইয়াত বহা, ইয়াত বহা। ৰ'দ, তোমাৰ গলাটো ঠিক কৰিব মন আছে নে? আছে, বহা ইয়াত বহা। একদম ডিঙিটো ঠিক হৈ যাবতো, একদম ঠিক হৈ যাব। তুমি সেই বেলটোলে চাই বহা। বৰ দিছে অ, তোমাৰ যদি গলাটো ঠিক কৰিবলৈ মন আছে, অ তুমি এইটো এনেকে বান্ধি লোৱা, গলাটোত একদম ৰদ পৰিব দিয়া। অ অ, চকুকেইটা যদি অলপ প্ৰব্লেম হৈছে, এইটো এনেকে ঢাকি দিওঁ। অ অ অ, চকুকেইটা ৰদে ধৰিছে, ডিঙিটো পলে এনেকে কয়, গলাটো ৰদ পৰিব দিয়া। অ, মোক বস্তু এটা আনিছো ৰবা, অলপ মালিচ কৰিব লাগিব। মিঠা দে, ন তুমি এনেকে আধা ঘণ্টা বহি থাকা আকৌ, তেতিয়াহে তোমাৰ গলাটো ঠিক হ'ব। বহি থাকা দেই,